সেই গোটেইখিনি ডকুমেণ্টেশ্যন কৰোঁতে আমাক প্ৰায় ডেৰ ঘণ্টা সময় লাগিব আমি আশা কৰিছোঁ যে প্ৰায় ডেৰ বজাৰ বা দুই বজাৰ ভিতৰত আমি জুবিন গাৰ্গক বা তেওঁৰ পাৰ্থিৱ শৰীৰক গুৱাহাটীলৈ পঠিয়াব পাৰোঁ নতুন দিল্লীত যাতে তেখেতৰ আন্তৰাষ্ট্ৰীয় বিমানৰ পৰা ঘৰুৱা বিমানলৈ অহা বা চাৰ্টাৰ্ড ফ্লাইটলৈকে অহা সেই প্ৰচেষ্টাত যাতে কোনো খামখিয়ালি নহয় অযথা বিলম্ব নহয় তাৰ কাৰণে মই নিজে আৰু মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাত আমি বিমান বন্দৰতে থাকিম আৰু তেওঁৰ প্ৰাৰ্থী শৰীৰৰ লগত গুৱাহাটীলৈ পবিত্ৰ মাৰ্ঘেৰিটাও উভতি যাব আৰু মই আশা কৰিছোঁ যে ৰাতিপুৱাই মই কেন্দ্ৰীয় গৃহমন্ত্ৰী ডাঙৰীয়াক সাক্ষাৎ কৰি গোটেই আমি কি কি ব্যৱস্থা লৈছোঁ তেখেতক অৱগত কৰি দুপৰীয়ালৈ ময়ো গুৱাহাটী উভতি যাম আৰু জুবিনক এতিয়া ৰাতিটো আমি জুবিনৰ লগতে থাকিম আৰু পাৰ্থিৱ শৰীৰৰ লগত পবিত্ৰ মাৰ্গেইটা নিজেও যাব গুৱাহাটী বিমান বন্দৰত যি ব্যৱস্থা ল'ব লাগে গোটেইখিনি আমি পৰিকল্পনা কৰি আছোঁ আৰু সমান্তৰালভাৱে জুবিনৰ শেষকৃত্যৰ সম্পন্ন কৰাৰ যিটো স্থান তাকো আমি নিশ্চিত কৰাৰ প্ৰচেষ্টা চলাই আছোঁ কালি সন্ধিয়া ছয় বজাত অসম মন্ত্ৰীসভাৰ কেবিনেট বৈঠক অনুষ্ঠিত হ'ব আৰু কেবিনেটৰ সময়ছোৱাতে আমি জুবিনৰ অন্তিম সংস্কাৰৰ স্থান টুকুৰা আমি নিশ্চিত কৰিম যিমান আমি এইটো আপোনালোকক এইটো মই জনাব খুজিছোঁ যে এটা যেতিয়া পাৰ্থিৱ শৰীৰ আত্মাৰ পৰা পৃথক হৈ যায় সেই পাৰ্থিৱ শৰীৰটো কিমান দিনলৈ ভালে থাকিব সি ডিপেণ্ড কৰে যে কেনেকুৱা ধৰণে তাক আমি এমব্লেম কৰিছোঁ গতিকেতে ছিংগাপুৰৰ ডক্তৰসকলে তেওঁৰ শৰীৰটো এমব্লেম কৰিছে গুৱাহাটীত অহাৰ লগে লগে আমাৰ গুৱাহাটী মেডিকেল কলেজৰ ডক্টৰসকলে জুবিনৰ শৰীৰ বা পাৰ্থিৱ শৰীৰ পৰীক্ষা কৰি গম পাব যে কিটো পৰ্যায়লৈকে শৰীৰটো আমি ৰাখিব পাৰোঁ এটা পৰ্যায়ৰ পিছত যদি আমি শৰীৰটো ৰাখিব চেষ্টা কৰোঁ সি বৰ সুখৰ অভিজ্ঞতা নহ'ব সেইকাৰণে আমি সম্পূৰ্ণ মেডিকেল এডভাইচ দি যদি ডক্টৰে কয় যে নহয় আপোনালোকে এদিন ৰাখক আমি এদিন ৰাখিম যদি কয় নহয় আপোনালোকে দুদিন ৰাখিলেও সমস্যা নহয় আমি দুদিন ৰাখিব পাৰিম বোলে নহয় আপোনালোকে তিনিদিন ৰাখক তাত আমাৰ কোনো অসুবিধা নাই কিন্তু আমি সদায় এটা মনত ৰাখিব লাগিব যে জুবিনক আমি মৰ্যাদা আৰু সন্মানেৰে বিদায় দিব লাগিব পাৰ্থিৱ শৰীৰটো যদি আমি ভবাতকৈ এটা বেয়া অৱস্থাত যায় তেতিয়াহ'লে জুবিনৰ আত্মাই আমাক সদায় বেয়া পাই থাকিব গতিকে আমি গোটেই সিদ্ধান্তখিনি চিকিৎসকৰ পৰামৰ্শ মতে ল'ম দ্বিতীয়তে মই আৰু এটা ৰাইজক আবেদন কৰিম জুবিনৰ গোটেই জীৱনটো আছিলে দুখীয়া মানুহৰ লগত আৰু সদায় সাধাৰণ আৰু দুখীয়া মানুহৰ কাৰণে জুবিনে সংগ্ৰাম কৰিছিল গানৰ মাজেৰেও সংগ্ৰাম কৰিছিল আৰু ব্যক্তিগতভাৱেও অজস্ৰজনক চিকিৎসা আদিৰ সহায় কৰি জুবিনে সাধাৰণ শ্ৰেণীৰ মানুহৰ মনত এটা বিশেষ স্থান লৈছিল মই ৰাইজক অনুৰোধ কৰিম যে আজিৰ দিনটোত প্ৰায়বিলাক দোকান পোহাৰে জুবিনক সন্মান জনাই নিজৰ দোকান পোহাৰ বন্ধ ৰাখিছে আমি যদি অহা দুই তিনিদিন দোকানীসকলক ব্যৱসায়ীসকলক দোকান পোহাৰ বন্ধ ৰাখিবলৈ কওঁ তেওঁলোকৰ গোটেই পূজাৰ ব্যৱসায়খনে বেয়া হৈ যাব শ্ৰমিকসকলে কাম নাপাব দৈনিক ৱেজ আৰ্ণাৰসকলে তেওঁলোকৰ খুব পূজাৰ সময়ৰ আগতে খুব ইম্পৰ্টেণ্ট ব্যৱসায় বা ইম্পৰ্টেণ্ট বেতন আদি হেৰুৱাই পেলাব সেইকাৰণে মই সকলোকে অনুৰোধ কৰিম যে আজি এটা দিন জুবিন গাৰ্গৰ সন্মানাৰ্থে দোকান পোহাৰ বন্ধ ৰখা হৈছে আমি যাতে খুব বেছি ইনচিছ কৰি নাথাকোঁ যে দোকান বন্ধ হ'ব লাগে গাড়ী মটৰ বন্ধ হ'ব লাগে আৰু আমাৰ ব্যৱসায় বাণিজ্য বন্ধ হ'ব লাগে সেইটো আমি কৰিব নালাগে পূজাৰ বজাৰখন যদি ব্যৱসায়ীসকলে হেৰুৱাই পেলায় তেতিয়াহ'লে তেওঁলোকে বছৰটো ইয়াৰ যিটো প্ৰভাৱ পৰিব তাক তেওঁলোকে মিলাব নোৱাৰিব আৰু আমি সকলোৱে জানো যে জুবিন সাধাৰণ আৰু দৰিদ্ৰ শ্ৰেণীৰ মানুহৰ কাৰণে সংগ্ৰাম কৰিছিল সেই দিশটো জুবিনৰ অনুগাগীসকলক মনত ৰাখিবৰ বাবে মই বিনম্ৰ অনুৰোধ জনাম মই ৰাতিপুৱা কেন্দ্ৰীয় গৃহমন্ত্ৰীক মই সাক্ষাৎ কৰিম এতিয়া বেচিকেলি আমাৰ গোটেই চিন্তাটো আছে যাতে শৰীৰটো আমি সোনকালে পাৰ্থিৱ শৰীৰটো পঠিয়াব পাৰোঁ ৰাতিপুৱা মই তেখেতক সাক্ষাৎ কৰি গোটেই ঘটনাৰাজিৰ বিষয়ে জনাম আৰু দুপৰীয়া মই গুৱাহাটীলৈকে উভতি যাম সিদ্ধাৰ্থ শৰ্মা আৰু শ্যাম কানু মহন্তৰ বিৰুদ্ধে গোচৰ পঞ্জীভুক্ত হৈছে আৰু এটা গোচৰ পঞ্জীভুক্ত হোৱাৰ পিছত ই আদালতৰ সম্পত্তি হৈ পৰে গতিকে সিদ্ধাৰ্থ শৰ্মা বা শ্যাম কানু মহন্ত অসমলৈ আহিলে তেওঁলোকক আমি সোধপোচ কৰিবই লাগিব কাৰণ ই এটা এটা ই এতিয়া এটা আইনৰ প্ৰক্ৰিয়া আৰু আমি এটা কথা মনত ৰাখিব লাগিব যে জুবিনৰ শেষৰ সময়খিনিত সিদ্ধাৰ্থ শৰ্মা আছিল গতিকে তেওঁৰ পৰা আমি গোটেই কথাখিনি জানি অসমৰ মানুহক আমি জনাব লাগিব সেইকাৰণে গৰিমা গৰ্গৰ বা গৰিমাৰ যিখিনি সিদ্ধাৰ্থৰ প্ৰতি সহানুভূতি তাক মই সন্মান কৰোঁ কিন্তু এই বিষয়টোৰ ওপৰত আজি অকলে ময়ো সিদ্ধান্ত ল'ব নোৱাৰোঁ আজি যদি মই কওঁ যে শ্যাম কানু মহন্তক আহিলে আমি একো নকৰিম পুলিচে সোধা পোছা নকৰিব সিদ্ধাৰ্থ শৰ্মা আহিলে পুলিচে সোধা পোছা নকৰিব আপোনালোকে নিজেও জানে যে ই এক নম্বৰ আইনৰ বিৰুদ্ধ দুই নম্বৰ ৰাইজে এই বিষয়টোক আজি সহজভাৱে নল'ব সেইকাৰণে গোটেই বিষয়টো গৰিমা গৰ্গৰ আৱেগটোকো আমি সন্মান জনাম কিন্তু আইনৰ প্ৰক্ৰিয়াটোকো আমি সন্মুখত ৰাখিম সেই আৰু বৰ্তমান এই দুটা দিন জুবিনক শ্ৰদ্ধা আৰু সন্মানেৰে বিদায় নিদিয়ালৈকে আমি ভাবোঁ যে এই বিষয়বোৰ এতিয়া আমি বিবেচনা নকৰোঁ তাৰ এটা সময় আহিব আৰু ডেফিনেটলি গৰিমাৰ চিন্তাক আমি সন্মান জনাম কিন্তু আইনেও আইনৰ প্ৰক্ৰিয়া এটা নিশ্চিতভাৱে ল'বই আইন শৃংখলাৰ বিষয়টো মানে এটা কথা আমি মনত ৰাখিব লাগিব যে জুবিনৰ জীৱনটো কাৰ কাৰণে আছিল যদি আমি জুবিনৰ আদৰ্শৰ বিপৰীতে গৈ জুবিনক সন্মান জনাব খোজো সি সন্মান নহ'ব সেইকাৰণে দুই এটা যোৱাক কালিও মই দেখিছোঁ যে ওৰেটো ৰাতি জুবিনৰ ঘৰৰ সন্মুখত আমি থিয় হৈ আছোঁ জুবিনৰ দেউতাক অসুস্থ গতিকে পৰিয়ালটোক অকণমান ব্যক্তিগত সময় দিয়া আজিও যেতিয়া পাৰ্থী ভৰিটো যাব জুবিনৰ ঘৰত যাব এতিয়া আমি জুবিন অনুৰাগী বুলিয়ে গোটেই যদি আমি তাত সোমাই যাওঁ দেউতাকৰোতো ল'ৰা জুবিন গৰিমাৰোতো স্বামী পানেইৰোতো ভাতৃ গতিকে তেওঁলোকক অলপ ব্যক্তিগত সময় আমি দিব লাগিব যেনেকৈ ভূপেন হাজৰিকাৰ মৃত্যুৰ সময়ত আমি ইমান শৃংখলাবদ্ধভাৱে ব্যৱহাৰ কৰিছিলোঁ যে অসমৰ এই বাৰ্তা সমগ্ৰ দেশলৈ গৈছিল যে অসমে ভূপেন হাজৰিকা কেনেকৈ সন্মান জনাইছিলে মই ভাবোঁ যিহেতু এতিয়া আমি আৰু এখন মেচিয়ৰ্ড সমাজ আমাৰ সমাজখন যিহেতু আৰু বেছি পুৰদ হৈছে গতিকে ভূপেন হাজৰিকা ডাঙৰীয়াক আমি যিমান সন্মানেৰে সৈতে ডিচিপ্লিন নিয়মানুবৰ্তিতা ৰাখিছিলোঁ তাতকৈও আজিৰ দিনত মই অসমৰ ৰাইজৰ পৰা বেছি শৃংখলাবদ্ধতা নিয়মানুবৰ্তিতা ইজনে সিজনক সন্মান মই বেছি আশা কৰিম কালিয়ে ধৰক দিব্যাংগ ব্যক্তি এজনে যদি জুবন জুবিনক চাব যায় তেওঁক আমি অগ্ৰাধিকাৰ দিব লাগিব কোনোবা এজন বয়োজ্যেষ্ঠ ব্যক্তিয়ে যদি আমি জুবিনক শ্ৰদ্ধা জনাব যায় তেওঁক আমি অগ্ৰাধিকাৰ দিব লাগিব জুবিন অনুৰাগী বুলি আমি কোনোবা এজনক পিছপালাই আমি আগত যাব নোৱাৰোঁ জুবিনৰ অনুৰাগীজনৰ দায়িত্ব হ'ব যাতে সকলোৱে জুবিনক শ্ৰদ্ধা জনাব পাৰে মোৰ যদি দায়িত্ব এক জুবিনৰ অনুৰাগীজনৰ দায়িত্ব দুই হ'ব যদিও মই ব্যক্তিগতভাৱে অনুৰাগী জুবিনৰ কিন্তু মই আজি এতিয়া অসমৰ মুখ্যমন্ত্ৰী হিচাপে কথাখিনি আপোনালোকক কৈছোঁ মই জুবিনৰ বিষয়ে মোৰ গোটেই কথা নিউজ লাইভে যেতিয়া জুবিনক বছৰটোৰ শ্ৰেষ্ঠ অসমীয়াৰ সন্মান দিছিলে মোক সেই ফাংচনখনত মুখ্য অতিথি কৰি অতিথি কৰি মাতিছিলে তিনি বছৰ আগৰ কথা জুবিন জীয়াই থাকোঁতেই মই জুবিনৰ ওপৰত মোৰ মনৰ ভাৱখিনি প্ৰকাশ কৰিছিলোঁ কিন্তু আজি অসমৰ মুখ্যমন্ত্ৰী হিচাপে মই আৱেগিক হ'ব খোজা নাই কৰ্তব্য নিষ্ঠা আটাইতকৈ ডাঙৰ কথা আজিৰ কৰ্তব্যই মোক কিছুমান কথা ক'ব এতিয়া এলাও নকৰে আৱেগিক মোৰ মনৰ আৱেগ মোৰ মনৰ চিন্তা আপোনালোকৰ আগত মই সদৰি কৰিম মোৰ কৰ্তব্যখিনি সম্পূৰ্ণ হ'ব দিয়ক কাৰণ আজিৰ দিনটোত মোৰ আটাইতকৈ ডাঙৰ কৰ্তব্য হৈছে জুবিনক সন্মান সহকাৰে বিদায় দিয়ে চাওক অসমৰ মই মুখ্যমন্ত্ৰী আৰু জুবিনক ভাৰতৰ মাটিত নামাৰ লগে লগে জুবিনক অসমবাসী ৰাইজৰ হৈ কৃতজ্ঞতা দিয়াটো মোৰ দায়িত্ব সেইকাৰণে মই দিল্লীলৈ আহিছোঁ জুবিনক কৃতজ্ঞতা জনাম আৰু মোৰ ব্যক্তিগত কৃতজ্ঞতা নহয় সি অসমবাসী ৰাইজৰ হৈ তাৰ আগলৈ গৈ অসমৰ মাটিত ভৰি দিয়াৰ লগে লগে অগণন গুণমুগ্ধ থাকিব তেওঁক তেওঁৰ প্ৰাপ্য সন্মান মৰ্যাদা নিশ্চয় আগবঢ়াব প'ষ্টমৰ্টেমৰ ৰিপৰ্ট ছিংগাপুৰে ইমান সোনকালে আমাক নিদিয়ে তাৰ লিগেল প্ৰচিডিউৰ আছে আৰু লিগেল প্ৰচিডিউৰ পালন কৰি তেওঁলোকে কি ধৰণে দিব আমাৰ এম্বেচীক দিব বৈদেশিক মন্ত্ৰালয়ক দিব এই গোটেই বিষয়বোৰ পৰ্যায়ক্ৰমে আগবাঢ়িব লাগিব আজিৰ দিনত প্ৰায়ৰিটি নাম্বাৰ ওৱান জুবিনক ঘূৰাই অনা তাত আমি সফল হ'ম বুলি ক'ব পাৰোঁ দ্বিতীয়তে দিল্লীৰ পৰা তেওঁ গুৱাহাটীলৈ উভতাই পঠোঁ তৃতীয়তে গুৱাহাটীত সকলোৱে যাতে তেওঁক শ্ৰদ্ধা জনাব পাৰে তাৰ সুবিধা কৰা তাৰপিছত জুবিনক অন্তিম বিদায় দিয়া গতিকে মই প্ৰায়ৰিটিবিলাক ঠিক কৰি লৈছোঁ গতিকে মই এই প্ৰায়ৰিটিটোকে মই দেখা পাই আছোঁ বৰ্তমান মই আপোনালোকক এটাই কথা ক'ম যে আজিৰ দিনটোত আমাৰ প্ৰায়ৰিটিটো জুবিনক সন্মান সহকাৰে বিদায় দিয়া মই যদি আজি এটা শব্দও কওঁ যে আমি এনেকৈ ৰাখিম দহজনে ক'ব এনেকে কিয় নাৰাখিব গতিকে আজিৰ দিনটোত মই সকলোকে অনুৰোধ কৰিম যে অসমৰ পৰিৱেশটো ইমানেই আৱেগিক এই পৰিৱেশত প্ৰয়োজনতকৈ বেছি কথা কোৱাৰ এইটো সময় নহয় সেইকাৰণে আপোনালোককো অনুৰোধ কৰিম যে মোক মোৰ কৰ্তব্যখিনি পালন কৰিব দিয়ক বহুত বহুত ধন্যবাদ আপোনালোকে জানে যে ঠিক চাৰে এঘাৰ বজাত আমাৰ সকলোৰে মৰমৰ আৰু আদৰৰ জুবিন গাৰ্গৰ প্ৰাৰ্থী ভৰিত দিল্লী বিমান বন্দৰত আহি উপস্থিত হ'ব দিল্লী বিমান বন্দৰত তেখেতৰ যি আপোনালোকে জানে যে তেখেতৰ পাছপ'ৰ্ট আছে তেখেতৰ ডকুমেণ্টেশ্যন আছে সেই গোটেইখিনি ডকুমেণ্টেশ্যন কৰোঁতে আমাক প্ৰায় ডেৰ ঘণ্টা সময় লাগিব আমি আশা কৰিছোঁ যে প্ৰায় ডেৰ বজাৰ বা দুই বজাৰ ভিতৰত আমি জুবিন গাৰ্গক বা তেওঁৰ পাৰ্থী শৰীৰক গুৱাহাটীলৈ পঠিয়াব পাৰোঁ নতুন দিল্লীত যাতে তেখেতৰ আন্তৰাষ্ট্ৰীয় বিমানৰ পৰা ঘৰুৱা বিমানলৈ অহা বা চাৰ্টাৰ্ড ফ্লাইটলৈকে অহা সেই প্ৰচেষ্টাত যাতে কোনো খামখিয়ালি নহয় অযথা বিলম্ব নহয় তাৰ কাৰণে মই নিজে আৰু মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাত আমি বিমান বন্দৰতে থাকিম আৰু তেওঁৰ পাৰ্থী শৰীৰৰ লগত গুৱাহাটীলৈ পবিত্ৰ মাৰ্ঘেৰিতাও উভতি যাব আৰু মই আশা কৰিছোঁ যে ৰাতিপুৱাই মই কেন্দ্ৰীয় গৃহমন্ত্ৰী ডাঙৰীয়াক সাক্ষাৎ কৰি গোটেই আমি কি কি ব্যৱস্থা লৈছোঁ তেখেতক অৱগত কৰি দুপৰীয়ালৈ ময়ো গুৱাহাটী উভতি যাম